সমর্থন জানাইছো এই মুহূর্তে একটা ব্রেকিং নিউজ লৈ আহিছো অসম সরকারৰ তৰফৰ পৰা মিজোৰামলৈ জনতাক যাত্ৰা নকৰিবলৈ পৰামৰ্শ তথা সতৰ্কবাণী দিয়া হৈছিল কিন্তু আজি আইজলত যে অসম সরকার আৰু মিজোৰাম সরকারৰ আলোচনা হৈছিল আলোচনাৰ পিছতে অসমৰ ৰাজ্য চৰকাৰে মিজোৰামৰ যাত্ৰা নকৰাৰ যে পৰামৰ্শ হে পৰামৰ্শ এই মুহূৰ্তত বাতিল কৰিছে আমি জনাই আছো এই মুহূৰ্তত এটা ব্রেকিং নিউজ মিজোৰামলৈ এতিয়াৰ পৰা যাত্ৰা কৰিব পাৰিব অসমৰ জনতা এতিয়াৰ পৰা অসমৰ জনতা মিজোৰামলৈ যাব পাৰিব যি ট্ৰেভেল এডভাইজৰি আছিলে হে ট্ৰেভেল এডভাইজৰি এই মুহূৰ্তত ৰাজ্য চৰকাৰে উঠাই লৈছে অসমৰ দুই মন্ত্ৰী আজি আইজলত বৈঠক হৈছিলে মিজোৰাম চৰকাৰৰ হৈতে অশোক সিংহল আৰু অতুল বৰাই আলোচনা কৰিছিলে আৰু ইয়াৰ পাছতে 29 জুলাইত ৰাজ্য চৰকাৰৰ তৰফৰ পৰা যি ট্ৰেভেল এডভাইজৰি দিয়া হৈছিলে সেই ট্ৰেভেল এডভাইজৰি এই মুহূৰ্তত অসম চৰকাৰে উঠাই লৈছে বা উইথড্ৰ কৰিছে ইয়াৰ পিছতে মিজোৰামৰ মুখ্যমন্ত্ৰী জোৰাম থাংগাই ধন্যবাদ জনাইছে অসমৰ চৰকাৰক মিজোৰামলৈ এতিয়া অসমৰ জনতা যাত্ৰা কৰিব পাৰিব সেই বিশেষ খবৰটো আমি আপোনালোকক জনাই আছো যি ট্ৰেভেল এডভাইজৰি আছে সেই ট্ৰেভেল এডভাইজৰি এই মুহূৰ্তত ৰাজ্য চৰকাৰে বাতিল কৰিছে বা উঠাই লৈছে অসম মিজোৰাম সংঘাতৰ পিছতে এই ট্ৰেভেল এডভাইজৰি জাৰি কৰা হৈছিলে য'ত কোৱা হৈছিলে যে অসমৰ জনতা যাতে মিজোৰামলৈ এইকেইটা দিনত নাযায় আৰু তেওঁলোক গ'লেও তাত থকা লোকসকলো সাৱধান হৈ থাকে 29 জুলাইত এই ট্ৰেভেল এডভাইজৰি দিয়া হৈছিলে কিন্তু আজি যি বৈঠক হ'ল এই বৈঠকৰ পিছতে এই মুহূৰ্তত এই ট্ৰেভেল এডভাইজৰি বাতিল কৰা হৈছে আৰু ইয়াৰ পাছতে মিজোৰামৰ মুখ্যমন্ত্ৰী জোৰাম থাংগাই এই মুহূৰ্তত ৰাজ্য চৰকাৰক ধন্যবাদ জনাইছে আমি আপোনালোকক ট্ৰেভেল এডভাইজৰিখনো দেখুৱাম আৰু আমি টুইট দেখুৱাম জোৰাম থাংগাৰ এই মুহূৰ্তত ষ্টুডিঅ'লৈ আহিবলৈ চেষ্টা কৰিম আৰু আমি আপোনালোকক সেই টুইট দেখুৱাম য'ত জোৰাম থাংগাৰ তৰফৰ পৰা ৰাজ্য চৰকাৰক ধন্যবাদ কোৱা হৈছে আজি মিজোৰাম চৰকাৰৰ তৰফৰ পৰাও তেওঁলোকে দুখ প্ৰকাশ কৰিছিলে যে সমগ্ৰ ঘটনা সংঘটিত হৈছিলে য'ত 6গৰাকীকৈ অসমৰ জোৱান শ্বহীদ হৈছিলে ইয়াৰ পাছতে এই বৈঠকৰ পিছত এটাকৈ আন এটাকৈ খবৰ আহিছে এই মুহূৰ্তত মই জোৰাম থাংগাৰ আপোনালোকক টুইটাৰ হেণ্ডেললৈ লৈ গৈছোঁ জোৰাম থাংগাই কিছু মুহূৰ্তৰ আগতে টুইট কৰিছে য'ত তেওঁ লিখিছে থেংক ইউ গভৰ্ণমেণ্ট অফ আছাম লেট পিচ ৰিটাৰ্ণছ আৰু তাৰ পাছত এই যিখন ট্ৰেভেল এডভাইজৰিৰ যিটো নটিফিকেশ্যন বাতিল কৰাৰ সেই নটিফিকেশ্যনটো এই মুহূৰ্তত তেখেতে দি দিছে ইয়াত স্পষ্টভাৱে লিখি থোৱা হৈছে ইন ভিউ অফ দ্য জইণ্ট ষ্টেটমেণ্ট ইছ্যুড দেট ইজ দ্য 5th August 2021 বাই দ্য ৰিপ্ৰেজেণ্টেটিভ অফ দ্য গভৰ্ণমেণ্ট অফ আছাম এণ্ড মিজোৰাম দ্য ট্ৰেভেল এডভাইজৰি ইছ্যুড ডেটেড 29 জুলাই 2021 ইজ হিয়াৰ বাই উইথড্ৰন অৰ্থাৎ অসম চৰকাৰে এই যি ট্ৰেভেল এডভাইজৰি জাৰি কৰিছিলে মিজোৰামলৈ যাত্ৰা কৰিব নালাগে বুলি কৈছিলে সাৱধানতা লোৱাৰ কথা কৈছিলে এই মুহূৰ্তত সেই ট্ৰেভেল এডভাইজৰি বাতিল কৰিছে আৰু এই ট্ৰেভেল এডভাইজৰি বাতিল কৰাৰ পিছতে অসম চৰকাৰক এই মুহূৰ্তত জোৰাম থাংগাই টুইট কৰি ধন্যবাদ জনোৱা পৰিলক্ষিত হৈছে আমি পুনৰবাৰ আপোনালোকক ফুল প্লেট ব্ৰেকিঙৰ সহায়ত এই খবৰটো জনাই আছো এই মুহূৰ্তত আহি পৰিছে এই খবৰটো যে মিজোৰামলৈ অসমৰ জনতা এতিয়াৰ পৰা যাব পাৰিব যি ট্ৰেভেল এডভাইজৰি অসম চৰকাৰে দিছিলে সেয়া বাতিল কৰিছে আইজলত অনুষ্ঠিত হোৱা বৈঠকৰ পিছতেই এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে